Hey guys, mangho unboxing in iPhone. Cycle on solar because can get a house. You have a little bit of a cycle on solar because I'm here. Goyasu Morgan Sarli, Kanakam, Kanara, Izan Gorisman, as a Bihu business. Get Bihu Naha, Rugar Nahaman, Manhua Court, I don't know the Bihu business on Kanara Izan Gorsa. Good day, Kanar, Bogar, Bragam, Polak, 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 as a video to Aram Hoboro. So to Podium Bukhuri, looking at Bonaka. To make a bonus, I got a moon a silk horse or to Bonassa Rehon Beautily Morigar to I hear him Morigar down Paluhi to go as sweet. Yeah, more bullet con solace because to Ami as you guys, you guys are darzling. So, brighter here said, don't pass international right, can call like yes. That is what they look at who is a cat. খানা দিনত মটা কলু কালি আন্তাতে উলাবল আৰু এবলাক পানী কালি এ মানুহটুক দম দিছে কি পহা খনা নাই নেকি খানা খাই থাকো আৰু ই এতিয়া নিজে খানা খাব আহিছে তো সাক আৰু ই দেই লগে খুই আছে এতিয়া তো দে পয়সা দে পয়সা দে পয়সা নাই মু গুডে এতে পয়সা ই পয়সাও দিয়া নাই তলে I may be the Bemari Hogs or S. I am a little bit. Yeah, that's a game. No, I'm a bondu. I'm a good at the one. I can take him. Ponsasta, eh? Uliama, I didn't. I'm going to go to the next one. Subscribe hini gaane dhanyabad bahut bahut subscribe kara gaane aru agolu etake support kori jabo mo friend thank you to eta kete mano ghore pathai dia hobo aru kete mane ami bazar kori khana khin ayojon kara hobo to next ekdom direct ghor the lok pamar bazar sar to hey guys at least paisu hi ghor balu hi etu amar ghor bahutok dekhaisilu agoteu dekhaisu to eta khana is happening idhor aru e phale eblak khuti khuti chuti puta hoy ase idhor ham khana khainge Queen Eritana, a block of the ball. Talk the Hamemo. Yeah, much and a lot of all. Kiki, Hollywood guys, are you ready? Oh, so ready, you have a guys. Ready, you have some key guys, both daddy who got assaulted. I'm a lot tired of me. I'm not going to go. Peter, so big, I'm going to say for the Pian Gusa, say Concana Motor Gusa, Concana Sideba. এ নে বহি আছে কথা পাৰি পাৰি টিপাল খঞ্জা ষ্টৰি হৈছে আৰু জাস্ট কমপ্লিট হৈছে আৰু এফালে আছে খৰি খৰি আনি লগে মানে খৰিত বনাম আৰু এফালে ইয়াতে ইটা পাৰা হ'ব চৌকাটো ওচৰত এতিয়ালকে চৌকাটো কমপ্লিট হ'ব নাই ইটা পাৰিলে ভাল লাগিব আৰু মই কৈছ আজি বিজয় কৰিছ তই এজন মানুহৰ বাবে আজি জুইটো চলাব পাৰিছো গাইছ ক্রেডিট গোজ টু মাইনা আৰু তিনিটা মানুহ লাগিব লাগে হৈছে আমাৰ এই সৈনিকা আর লগনে মইটো আছো আপোনাক ভাই সব কামতে থাকে পাছলি কাটি বলগে হইছে মই পাছলি কাটি বলগে হইছে মই পাছলি কেতিয়া কাটিছিলি এ দিমাল খনু মই অকলে ৰৈছো গাইস জুইও মই অকলে চলাইছো তে খানাও তো অকলে খা বনাও অকলে খা বনাও অকলে না খাও না খাও
খানা একলগে খাব লাগিব হয় না গাইস তো গাইস মাংসখিনি আনবক্সিং কৰি দিছো এখনি মাংস আমাৰ বইলা তাই বইলা বুলি নকবি চিকেন কোনো লুপসুম নকৰিব ৰাতি যায় কাইলৈ যাতে হাগনি নহয় তো গাইস হৈছে গৈ বৰ্তমান এফালে সেই পাচলি কুটা কুটি আছে প্ৰথম আমি পনীৰ বহাই ল'ম তো কেৰাহী গৰম হৈ আছে এইটো চাইডে প্ৰথমতে পনীৰ বনোৱা হ'ব পনীৰখিনি বনাই চ' ভেজখিনি আগতে বনাই লওঁ বিকজ ভেজখিনি যোনে যোনে খায় মানে সেইসকলটো নন ভেজ নাখায় ন তো প্ৰথমতে ভেজখিনি বহাই লওঁ তাৰপিছত আমি নন ভেজখিনি বহাই দিম ইয়াতে পুৰা টেষ্টি টেষ্টি খানা বনাবলৈ দুজনী ৰান্ধনি লাগি গৈছে একেলগে সুস্মিতা কোনে শিকাইছিল বনাবলৈ এইটো পনীৰটো ৰেডি কৰি থকা হৈছে তো অ' গাইজ কি টেষ্টি লাগিছে চাওক গাইজ এইবিলাক দেখি পেলাই আপোনালোকে লুট নকৰিব এই চাওক ঘৰ ঘৰ বচা নেহি লুটেৰে আগে এতিয়া আৰাম কৰা পাৰ্টি বেয়া উদাহৰণ দি আছে একো কোৱা নাই কৈছো কি তুমি বহুত ভাল আজি লাগি চব যাৰ লগতে পইচা তুমি চবতকে ফকটে তুমি ডেটছ ট্ৰুথ হয় না নহয় গাইজ কওকচোন ইয়াতকৈ সকল মানুহ দেখা নাই মই এৰিছে নাই নাই ইয়াৰ গা নাবাঢ়ে ইয়াৰ পেট বাঢ়িব চাইটেচোন মানুহ এটা স্পেচিয়েল পাৰ্চন এটা আছে এইখিনিতে শান্তনু তো ই ই মানে বহুত লাজ কৰে ফাইনেলি গাইজ ই আজি মোৰ ব্লগত ই মোৰ ওৱান অফ দ্য বেষ্ট ফ্ৰেণ্ড সৌবা একেলগে পঢ়িছোঁ গাই কিন্তু ই মোৰ ব্লগত ওলাব কিয় ইমান লাজ কৰে নাজানো ছোৱালীকেইজনীয়ে ওলাব লাজ নকৰে আৰু তই এই এই ওলাব লাজ নকৰিলে কিমান ধুনীয়াকৈ ওলাই দিলে আৰু তই ওলাবলৈ লাজ কৰিছ দেখাই দে না মুখৰ পৰা দেখাই দেটৰ বস্তুবিলাক ভাল পাবি তো গাইছ ইতিমধ্যে পাইছেহি শিৱসৰ মালা লৈ আমাৰ এখেত মহান ব্যক্তি চুলিকেইডাল ঠিক কিয় নহয় চবতকৈ দেৰিকৈ আহিছে কিন্তু এটা ভাল কাম কৰি আছিলে অ' শিৱসৰ পেকেটকেইটা লৈ আহিছে অ' ভাই কিমান দিনে মোৰ লগ পাইছে চিপ্ছকেইটা পেলাই গলে এটা লাগি দিওঁ নেকি এইটো কোনে খাবি এই চাওক নমস্কাৰ আগবঢ়াইছো আপোনালোকে বহুমূলীয়া ভোট একদম আশা কৰিলো আৰু এই কাণকি কমলাই ভোট নিদিয়ে মাংসখিনি কাৰণ ৰেডি কৰি থকা হৈছে দেখাইছো তোৰ আইফোন আছে তো গাইজ ফাৰ্ষ্ট টাইম ব্লগ কৰি আছো আইফোনত ফোনটো হৈছে আমাৰ চিপ্ছ মহাজনৰ নামটো হৈছে মৌচম কাকতি নাম ৰিভিল নকৰিবা কিমান ফোন নম্বৰহে ৰিভিল কৰিম বোলে কিমান কষ্টৰে তুমি আইফোনটো ল'লা বহুত কষ্ট আছিল অ' এই কি কি কৰিছিলা কপালৰ ঘাম মাটিত পেলাই পেলাই দোকানৰ ফ্ৰণ্টত ৰখি আছিলোঁ ৰদ দিছিলে মানে তাকে ঘাম ওলাই মাটিত পৰি গৈছে আৰু সমস্যা হৈ গ'ল ফাৰ্ষ্ট টাইম ব্লগ কৰি আছোঁ আইফোনেৰে চ' লাইক এটা কৰি দিয়ক ফটাফট আৰু এইফালে জিমিটো জিমটোৱে মাংস বনাই আছোঁ মানে খাইছোঁ আপোনালোকে এই চাওক যিটোৱে মাংস বনাই আছে মানে আলুখিনি ভাজি লৈছে আৰু ইয়াতে মাংস বহাই দিয়া হ'ব কালি ৰাতি ইউটিউবত ফুল্লি ভিডিঅ' চাই গোটেই ভিডিঅ' মানে ইউটিউব গোটেই চাউণ্ড মাৰি পেলাই ফাইনেলি ভাবিলে যে এইটো এইটো টাইপৰ মাংস বনাম বুলি পেলাই বাটাৰ চিকেন উইদাউট বাটাৰ আৰু এই চাওক চিপ্ছ চিপ্ছখিনি লুটি লৈছে এখেতে মাটি মাটি কব্জা কৰে মানুহে তেখেতে এখেতে চিপ্ছৰ পেকেটত কব্জা কৰি লৈছে সেইকাৰণে এনেকুৱা পেট এটা হৈ গৈছে আৰু খোৱা চিপ্ছ তুমি ফটো উঠে ৰবা দেই দুই মিনিট মই ব্লগটো বনাই লওঁ অ'কে মাংসখিনি বহুৱাই নাই আকৌ অ' এবাৰতো ইটো মোবাইলত চালে এবাৰ আইফোনত মাংস দেখাম আনবক্সিং কৰা এই গাইজ মাংস আনবক্সিং ইন আইফোন ওলামিনে আইফোন হয় ওলাই দে ওলাই দে এবাৰ অঁ হাই দি দে অঁ গুড বয়
ই মানে দামি মানুহ, তেতিয়া মই কম দামি মোবাইল ব্লগ কৰি আছিলোঁ, নোলায় তো আইফোনত ওলাইছে আৰু। আৰু এইটো এটা ই ই মোক কি কয় গাইজ, এইটো এইকেইটা বোলে ইউটিউবত দিব ইমে মই হয় নহয় আপোনালোকৰ কাৰণে বনাইছোঁ, দিব লাগিব ডাইট ইম্পৰ্টেণ্ট, আপোনালোকে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব। আৰু আইফোন এডি কৰি আছোঁ তো ফাৰ্ষ্ট টাইম আপোনালোকে শ্বেয়াৰ কৰি দিব। তো মাল দোচো একাল ফাইদা মেৰা, আইফোনটো আচলতে ইয়াৰ। আৰু এবাৰ ডি এছ এল আৰ দি গৈছিলোঁ, সেইটো মোৰ নহয়, সেইটো ইয়াৰে আছিলে। ওলাল নেকি চোৱা আকৌ ভিডিঅ'টোত, ই বেছি কৰি আছে গাইজ, আমি এইবিলাক এইবিলাক নকৰোঁ দেই, আমি আমি তাতকৈ বেছিয়ে কওঁ বোলে আমাৰ বনোৱা এক্সপেৰিয়েঞ্চ ইমান নাই, তথাপি মিলি জুলি বনাম, যি হয় চবেই খাম। আৰু কিন্তু চাউলটো আমাৰ ধুনীয়া, ভাতটো ধুনীয়া হৈছে, আৰু পনীৰখিনিও ধুনীয়া হৈছে, টেক্সচাৰ আপোনালোকক দেখাব ভিডিঅ'ত লক্ষ্যই। এতিয়া মাংসখিনি বনাই আছো, এইখিনি হ'লে হৈ যাব। এইবিলাক ৰেচিপি ডেছক্ৰিপশ্যন বক্সত দিয়ালৈ হৈছে আৰু, সেয়া সেয়া আপোনালোকৰ ডিছ নহয়গৈ, কিবা হ'বগৈ, অঁ লাইককে ল'ব দিছে। তো এইকেইটা চাওক, পেকেটকেইটা আছেগৈ, আমি দামী চাউল খাইছোঁ বোলে আজি। উঠা দেৰি হ'ল, এই ঘৰৰ পৰা পাটিকেইখন লৈ আহিছিলে, উঠা দেৰি হ'ল, অহাটো নহ'লে, অঁ আছে, ই কনভাৰ্চেশ্যন কৰি আছে, দাদী মাই ইজ হিয়াৰ, এই ডেভিল, গৰমত বনাই কৰি ফেল্টি গৈছে মানুহ। খুব কষ্ট কৰিছোঁ গাইছ, মাংসখিনি বনাবলৈ মই পেচাব ৰখাই থৈ দিছোঁ যাতে মাংসখিনি, তুমি জাষ্ট আহি পাইছাহি নেকি? অঁ অঁ, এইটো যোৱা বাৰ কথা, যোৱা বাৰ কথা, তুমি জাষ্ট আহি পাইছাহি, যোৱা বাৰ কথা কৈ আছোঁ, অঁ অঁ যোৱা বাৰ কথা। তো ঠিক আছে গাইছ, নেক্সট দেখাই আছোঁ। টেষ্টি খানা খাবলৈ বহি লৈছোঁ, ইহঁতে আগতে খাই লৈ আজৰি, এইটো আগতে খাই লৈ আজৰি এইবিলাক মানুহ। তো আমি এটা খাবলৈ ওলাইছোঁ, এই খালি নিমখ দিছে খাবলৈ, কেনেকুৱা পাৰে পাই লাগিছে মাংসটো পাই, ঐ মোক দে, মোক দিবলৈ ইমান টাইম ৰখিছ যে তাই কেলে। তো গাইজ টেষ্টি মাংস আহি গৈছে, খানাটো মাংসটো টেষ্টি নে? বিকাশ মাংসটো কেনেকুৱা? অঁ এইটো এখেতে বনাইছিলে, এখেতে গাইজ ভাতটো দি দিছে। তো গাইজ ভাতটো খাই পেলাই খানাটো খাম আৰু, বাকী ওলাই ফালে ওলাও, ওলাব নহয়, ই ওলাব বিচাৰি আছে। তো গাইজ খানাটো খাই পেলাই খামো, গতিকে আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ, আকৌ এটা স্পেচিয়েল আৰু ইণ্টাৰেষ্টিং ভিডিঅ' সৈতে লগ পাম প্ৰতিশ্ৰুতিৰে, আজিলৈ সামৰিছোঁ, গুড বাই। চিকেন হৈ যাব।